ৰঘুপতি, শ্ৰী ৰঘুপতি, হয় নাই? ৰঘুপতি আমাৰ ৰবিদাৰ চিনেমা হয়, হয় নাই? গতিকে দুদিন তিনিদিনৰ ভিতৰতে এখন ছুপাৰ হিট হৈছে আৰু বহুত টকা উপাৰ্জন কৰিছে। শুনি বহুত বেছি ভাল লাগিল, বহুত বেছি ভাল লাগিল, যিহেতু আমাৰ অসমৰ অসমীয়া চিনেমা এনেকৈ যাতে আগবাঢ়ি যায়, সকলো দৰ্শকে যাতে চাই ভাল পায় আৰু আঁকোৱালি লয়, হয় নাই? সেইটোৱে বিচাৰোঁ। আৰু সকলোৱে আজিকালি তামিল হওক বা মানে যিটো ফাইটৰ চিনেমা সেইবোৰ চাই সকলো বেছি ভাল পায়, গতিকে এইখনত সেইখিনি সকলোখিনি পাইছে, সেইকাৰণে ৰাইজে চাই ভাল পাইছে, হয় নাই? কিন্তু কিছুমান এনেকুৱা বেছি বেয়া মানসিকতাৰ মানুহ আছে যে মানে এই চিনেমাখন মনে মনে চিনেমা হলত চাই চাই পেলাই চুৰ কৰি পেলাই আপলোড কৰিছে। এইটো একেবাৰে বেয়া কথা, বেয়া কাম কৰিছে, এনেকুৱা কাম কেতিয়াও কৰিব নালাগে, হয় নাই? এটা কিন্তু ভাল কৰিছে, চাইছে, ভাল কৰিছে, কিন্তু এইবোৰ চুৰ কৰাটো আচলতে কি কৰিব লাগে? চিনেমা হলৰ কৰ্তৃপক্ষই আচলতে মোবাইলটো নিবই দিব নালাগে। চিনেমাখন চাইছে, চিনেমাখন ধুনীয়াকৈ মনোৰঞ্জন কৰক, হয় নাই? এইবোৰ আৰু কিহৰ শ্লিক কৰি দিবলগীয়া আছে? আৰু যদি কিবা যদি তাত দিবলগীয়া আছে তেতিয়াহ'লেতোতো যিটো ৰবিদাৰ ফ্ৰেণ্ড ক্লাব তাতো অকণমান সময় দিয়ে, তাৰ পৰাই কিবা ক'বলগীয়া থাকিলে তাৰ পৰাই কওক, হয় নাই? এইবোৰ কৰা কি যুক্তি আছিলে? এইবোৰ কৰাটো একো যুক্তি নাই, হয় নাই? এইবোৰ কাম কৰিব কেতিয়াও নাপায়, গতিকে অসমীয়া মানুহ অসমীয়াৰে শত্ৰু হ'ব নালাগে নহয়, গতিকে চিনেমাখন আগবাঢ়িছে আগবাঢ়িবলৈ দিব লাগে। ঠিক আছে, এইবোৰ কৰক, যেতিয়া চিনেমা হলৰ পৰা এই চিনেমাখন উঠাই দিয়া হ'ব, হয় নাই, এমাহ দুমাহমানৰ পিছত, তেতিয়া অকণমান দিয়ক। ৰবিদাইটো খং উঠিব, ৰবিদাইটো আইনী ব্যৱস্থা ল'বই, তাৰপিছত ল'ৰাজনে মৰিবলৈ মৰিম বুলি কৈছে, তাৰপিছত বহুত দুখীয়া মানুহৰ ল'ৰা তেওঁ কান্দিছে, আচলতে তোমালোকক বেলেগ কিবা কৰা, এইবোৰ কিয় কৰিব লাগে? যিটো এইটো মানে সন্মত নহয়, তেনেকুৱা ধৰণৰ কাম কৰিব নালাগে। আৰু আজিকালি সেই ইউটিউব ওলাইছিল, আগতেতো ইউটিউব বস্তুটো নাছিলে, পঢ়া শুনা কৰি বেলেগ কিবা ব্যৱস্থা কৰা, হয় নাই? বেলেগ ভিডিঅ' দিয়া, হয় নাই? বেলেগকেতো আগবাঢ়ি যাব পাৰি, এইবোৰ কাম কিয় কৰিব লাগে? এনেকুৱা কাম কেতিয়াও কৰিব নাপায়, হয় নাই ৰাইজ? বহুত বেছি বেয়া কাম কৰিছে। বাৰু যি নহওক, ৰবিদায়ে ক্ষমা কৰি দিলে, কাৰণ ৰবিদায় বহুত কোমল অন্তৰৰ মানুহ, অতি সোনকালতে ৰবিদায়ে ক্ষমা কৰি দিলে।